আপোনালোক সকলোকে স্বাগতম জানাইছো কুইক নিউজৰ অন্য এটি ভিডিঅ'লৈ। আজি লৈ আহিছো আপোনালোকৰ বাবে এটা নতুন ভিডিঅ'। ৰঙাঘৰত পৈশাচিক চিকিৎসক দম্পতি আৰু আনহাতে শিশুগৃহত স্বাভাৱিক জীৱন যাপন কটাবলৈ চেষ্টা কৰিছে নিৰ্যাতিত শিশু দুটিয়ে। ইয়াৰ মাজতেই পৈশাচিক দম্পতিৰ আন এক ভয়ানক তথ্য পোহৰলৈ আহিছে। শিশু সুৰক্ষা সমিতিয়ে ইমান দিনে শিশু দুটিৰ গাত জুৱে পোৰাৰ আঘাত আৰু আন আন ঘৃণনীয় আঘাত থকা বুলি আমাক সকলোকে জানিবলৈ দিছিলে। কিন্তু ইমানতে ক্ষান্ত নাছিল এই বৰ চিকিৎসক দম্পতি। শিশু কন্যাগৰাকীৰ এখন হাত ভাঙিও পেলাইছিল এই অত্যাচাৰী চিকিৎসক দম্পতিয়ে। আৰু এতিয়া চিকিৎসক দম্পতিৰ নাম শুনিলেই চিঞৰি উঠে শিশু দুটিয়ে। চাইল্ড ৰাইট ডিফেণ্ডাৰগৰাকীয়ে জনোৱা মতে এতিয়া স্বাভাৱিক জীৱন যাপন আৰম্ভ কৰিবলৈ শিশু দুটিয়ে যথেষ্ট চেষ্টা কৰি আছে। লগতে তেওঁ জনায় যে অহা মাহৰ পৰা শিশু দুটিৰ শিক্ষাৰ ব্যৱস্থা কৰা হ'ব। এই কণমানি দুটাৰ খবৰ ল'বলৈ পৰিয়ালৰ কোনেও এতিয়ালৈকে কোনো ধৰণৰ যোগাযোগ কৰা নাই। দুটি তুলনীয়া সন্তানৰ ওপৰত চলোৱা নিৰ্যাতনৰ দানৱীয় কাণ্ড পোহৰলৈ আহিল। বৰ্তমান চলি আছে আইনী প্ৰক্ৰিয়া আৰু আইনী প্ৰক্ৰিয়া শেষ হ'লেই কণমানি দুটিৰ এডপশ্যনৰ ব্যৱস্থা কৰা হ'ব। আমি আশা কৰিছো যাতে এইবাৰ এই কণমানি দুটিয়ে সুস্থ মানসিক অৱস্থা সম্পন্ন এহাল মাতৃ পিতৃ পায়। আজিৰ বাবে আছিল ভিডিঅ'টো ইমানখিনিয়ে। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। আৰু যদিহে আপোনালোক পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটোলৈ আহিছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব। ধন্যবাদ।